আজি কাছিয়াহি সুসুৱানা নাচালে তুমি চাবনে ভাল লাগিছেনে নাই মোক কোৱানা ঢেৰ পাতিছে মোৰ অভিমানে ঐ যেন মোৰ পাছে পাছে এহেজাৰ ল'ৰা আছে তথাপিতো মই তোমাৰ প্ৰেমত পৰি আছো সৰু সৰু কথাতে তই কিয়নো লাগি আছ তোক ভালে পাওঁ তই জানই জানি বুজি লাগি আছ যিমানেই মৰম কৰিম সিমানেই তোক লোকেল কুকুৰা খাম বুলি ভাবিছোঁ যিহেতু মোৰ চৰ্দি লাগি আছে সেইকাৰণে আজি লোকেল কুকুৰা খাম আৰু বনাম আপোনালোকে ভিডিঅ' চাই থাকিব পিঁয়াজ সজা হৈছে অলৰেডি পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি লওঁ পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ আগতে মই এতিয়া দি দিছোঁ ইয়াতে কুকুৰা মাংসখিনি কুকুৰা মাংসখিনি অলৰেডি সিজা হৈছে আৰু ইয়াতে দিছোঁ মই অলপমান জলকীয়া গুড়ি আৰু কেঁচা জলকীয়া এতিয়া মছলা দিয়া হৈছে ধনিয়া গুড়ি জিৰা গুড়ি আৰু মিট মছলা গৰম মছলা গোটেইখিনি দিয়া হৈছে আজি মই কুকুৰা মাংসৰ লগত বনাম সৰু আলু আমি কওঁ ফুল আলু বুলি আৰু কুকুৰা মাংসত সৰু আলুটো দি খাই চাওঁ আৰু কেনেকুৱা লাগে আৰু লগতে মই দিম ফুলকবি কেনেকুৱা লাগে নাজানো কিন্তু বনাই চাইছোঁ আজি নতুন ৰেচিপি বুলিয়ে ক'ব পাৰি আৰু কুকুৰা মাংসত ফুলকবি দিয়ে নিদিয়ে নাজানো কিন্তু আজি এনেকৈ বনাই খাম বুলি ভাবিছোঁ মানে লগতে দিছোঁ মই বিলাহী এটাও দিছোঁ মানে বেছি বিলাহী নাই দিয়া জাষ্ট অকল এটা দিছোঁ মানে বিলাহীটো দিলে মানে অকণমান কালাৰটো ভাল হয় সেইবাবে মই বিলাহী এটা লগতে দি দিছোঁ অলৰেডি এতিয়া মাংসখিনি সিজিলে আৰু ফুলকবি সিজিলে আৰু লগতে ইয়াত মই অলপমান গৰম পানী ঢালিছোঁ কাৰণ যিহেতু অকণমান জোলকৈ খাম বুলি ভাবিছোঁ সেইবাবে মই অলপ গৰম পানী ঢালিছোঁ কাৰণ গৰম পানীটো ঢালিলে মানে ভাল হয়